প্ৰিয় দৰ্শক পেডাগজিৰ লগত জড়িত কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন এই ভিডিঅ'টিত আলোচনা কৰিম আৰু আশা কৰিছোঁ আপোনালোকে ইয়াৰ দ্বাৰা লাভান্বিত হ'ব। প্ৰথম প্ৰশ্নটি হ'ল কনচেপ্ট অফ কালেক্টিভ আনকনচিয়াছ ৱাজ গিভেন বাই হুম। কালেক্টিভ আনকনচিয়াছ বুলি যি কনচেপ্ট আছে সেইটো কোনে প্ৰদান কৰা বা অনা? পেভলভ নে স্কিনাৰ নে ফ্ৰইড নে জাং? শুদ্ধ উত্তৰ হ'ব আপোনাৰ কাৰ্ল জাং। কাৰ্ল জাঙে কৈছিল মানুহৰ মাজত কালেক্টিভ আনকনচিয়াছ আছে। নেক্সট, দ্য টাৰ্ম এৰ'ছ ইজ ৰিলেটেড টু ৱাট? এৰ'ছ বুলি যি টাৰ্ম আছে সেইটো কিহৰ লগত সম্পৰ্কিত? লাইফ ইনষ্টিংক্ট, ডেথ ইনষ্টিংক্ট, ফিয়াৰ ইনষ্টিংক্ট নে নেচুৰেল ইনষ্টিংক্ট? এৰ'ছ টাৰ্মটো শুদ্ধ উত্তৰ হ'ব লাইফ ইনষ্টিংক্টৰ লগত জড়িত। লাইফ ইনষ্টিংক্ট এইটো হৈ গ'ল। নেক্সট, ইগ' ইজ গাইডেড বাই ৱাট? ইগ' কিহৰ দ্বাৰা গাইড কৰে? প্লিজাৰ প্ৰিন্সিপাল, ৰিয়েলিটি প্ৰিন্সিপাল, আইডিয়েলিষ্টিক প্ৰিন্সিপাল, জেনেৰেল প্ৰিন্সিপাল? শুদ্ধ উত্তৰ হ'ব ৰিয়েলিটি প্ৰিন্সিপাল। ৰিয়েলিটি প্ৰিন্সিপাল লগত গাইড কৰে। 4, cholecystokinin is a hormone which when injected in human body, cholecystokinin এইটো এটা হৰমন হয় বোলে, যিটো যদি আমাৰ বডিত ভৰোৱা হয় তেতিয়া কি হ'ব? ইয়াত কৈছে 1, ইনক্ৰিজেছ এপেটাইট, 2, ইনক্ৰিজেছ এপেটাইট এণ্ড থাৰ্ষ্ট, 3, ডিক্ৰিজেছ এপেটাইট, 4, ডিক্ৰিজেছ এপেটাইট এণ্ড থাৰ্ষ্ট। গতিকে শুদ্ধ উত্তৰটো হ'ব 4 নম্বৰ 3, ডিক্ৰিজেছ এপেটাইট। আপোনাৰ ভোক নালাগে আৰু তেতিয়া। cholecystokinin, গতিকে প্ৰনাউন্সিয়েশ্যনটো মই পৰা নাই, আপোনালোকে সেইটো কাৰেক্ট প্ৰনাউন্সিয়েশ্যনটো চাই ল'ব গুগলৰ পৰা। নেক্সট, এ চাইল্ড অফ 16 years scores 75 in an IQ test, his mental age will be dash years. এটা শিশুৰ স্ক'ৰ 75 হয় IQ টেষ্টত আৰু তেওঁ 16 বছৰীয়া হয়, তেতিয়াহ'লে তেওঁৰ মেণ্টেল এজটো কিমান হ'ব? 12, 8, 14, 15। গতিকে শুদ্ধ উত্তৰ হ'ব 12। মেণ্টেল এজটো 12 হ'ব তেতিয়া। নেক্সট, চেণ্ট্ৰেল নাৰ্ভাছ ছিষ্টেম কনচিষ্ট অফ ৱাট? চেণ্ট্ৰেল নাৰ্ভাছ ছিষ্টেম কিহৰ লগত গঠিত? অল অৰ্গানছ, ব্ৰেইন, স্পাইনেল কৰ্ড, ব্ৰেইন এণ্ড স্পাইনেল কৰ্ড। গতিকে শুদ্ধ উত্তৰ হ'ব চেণ্ট্ৰেল নাৰ্ভাছ ছিষ্টেম কনচিষ্ট অফ ব্ৰেইন আৰু স্পাইনেল কৰ্ড সংযোজিত হৈ থাকে। ব্ৰেইন আৰু স্পাইনেল কৰ্ড। নেক্সট, অবচেছিভ কম্পালছিভ ডিছঅৰ্ডাৰ OCD এইটো। গতিকে এইটো কি হয়? ডিছ'চিয়েটিভ ডিছঅৰ্ডাৰ, এডজাষ্টমেণ্ট ডিছঅৰ্ডাৰ, এংজাইটি ডিছঅৰ্ডাৰ নে ছমাটোফৰ্ম ডিছঅৰ্ডাৰ? শুদ্ধ উত্তৰ 3, এংজাইটি ডিছঅৰ্ডাৰ। অবচেছিভ কম্পালছিভ ডিছঅৰ্ডাৰ মানে মই যিমান দূৰ জানো, যদি কিবা ক্লিন কৰিব লগা আছে, মানে হাতটো যেন চাফা নহয়, চাফা নাই হোৱা যেন লাগে, হাত ধুয়ে থাকে, গতিকে একদম হাতৰ চালতাল বখলি যায়, তেজো ওলাই যায়। গতিকে সেইটো এটা অবচেছিভ কম্পালছিভ ডিছঅৰ্ডাৰৰ উদাহৰণ। তাৰপিছত নেক্সট প্ৰশ্ন, হু ফ্ৰেম দ্য টেষ্ট অফ ক্ৰিয়েটিভ থিংকিং টু আইডেণ্টিফাই ক্ৰিয়েটিভিটি? কোনে টেষ্ট অফ ক্ৰিয়েটিভ থিংকিং উলিয়াইছিল বা ফ্ৰেম কৰিছিল ক্ৰিয়েটিভিটি জুখিবলৈ বা চিনাক্তকৰণ কৰিবলৈ? 1, মেৰিফিল, 2, টৰেঞ্চ, 3, কোল এণ্ড ব্ৰুচ, 4, কেণ্ট? শুদ্ধ উত্তৰ হ'ব টৰেঞ্চে অনাই বোলে এইটো হৈ গ'ল এইটো। নেক্সট, থৰ্নডাইকছ থিয়ৰী ফলছ আণ্ডাৰ উইচ অফ দ্য ফলোয়িং কেটেগৰী? থৰ্নডাইকৰ থিয়ৰী তলৰ কোনটো কেটেগৰীত পৰে? বিহেভিয়ৰিষ্টিক থিয়ৰী, কগনিটিভ থিয়ৰী, চাইকো এনালাইটিক থিয়ৰী নে নন অফ দিছ? থৰ্নডাইকৰ থিয়ৰীটো তলৰ কোনটো কেটেগৰীত পৰে?
শুদ্ধ উত্তৰ হ'ব বিহেভিয়াৰিষ্টিক থিয়ৰিত পৰে। নেক্সট, লাৰ্ণিং কাৰ্ভছ আৰ ইণ্ডিকেটৰ অফ হোৱাট? লাৰ্ণিং কাৰ্ভছটো কিহৰ ইণ্ডিকেটৰ হয়? প্ৰগ্ৰেছ ইন লাৰ্ণিং, অৰিজিনেলিটি ইন লাৰ্ণিং, ডাইনেমিক কেৰেক্টাৰ অফ লাৰ্ণিং, ক্ৰিয়েটিভিটি ইন লাৰ্ণিং। শুদ্ধ উত্তৰ হ'ব লাৰ্ণিং কাৰ্ভছ আৰ ইণ্ডিকেটৰ অফ প্ৰগ্ৰেছ ইন লাৰ্ণিং। প্ৰগ্ৰেছ ইন লাৰ্ণিং হ'ব। নেক্সট, ছ'চিয়েল লাৰ্ণিং থিয়ৰী অফ পাৰ্চনেলিটি ৱাজ গিভেন বাই হোম? ছ'চিয়েল লাৰ্ণিং থিয়ৰী অফ পাৰ্চনেলিটি কোনে দিয়া এইটো? 1 বান্দুৰা এণ্ড ৱাল্টাৰ্ছ, 2 ডলাৰ্ড এণ্ড মিলাৰ, 3 কাৰ্ল ৰজাৰ্ছ, 4 জাং। শুদ্ধ উত্তৰ হ'ব বান্দুৰা আৰু ৱাল্টাৰ্ছ। 2, মাইনৰ ড্ৰয়িং টেষ্ট ইজ ইউজ টু মেজাৰ উইচ অফ দ্য ফলোয়িং? ভুল হৈছে, মিৰৰ ড্ৰয়িং টেষ্ট। মিৰৰ ড্ৰয়িং টেষ্টটো কি মেজাৰ কৰিবলৈ ব্যৱহাৰ কৰা হয়? পাৰ্চনেলিটি, ইণ্টেলিজেঞ্চ, লাৰ্ণিং, মৰেলিটি। শুদ্ধ উত্তৰ এইটো লাৰ্ণিংটো জুখিবলৈ কৰা হয়। নেক্সট, ডেছ ইজ ওৱান অফ দ্য মেজাৰ্ছ অফ চেণ্ট্ৰেল টেণ্ডেঞ্চি? তলৰ কোনটো চেণ্ট্ৰেল টেণ্ডেঞ্চিৰ এটা মেজাৰ হয়? ৰেঞ্জ, মেডিয়ান, এভাৰেজ ডেভিয়েশ্যন, ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন। শুদ্ধ উত্তৰ হ'ব মেডিয়ান। 4, নেক্সট কুৱেশ্যন, ফাইণ্ড দ্য অড ওৱান আউট এমংছ ফলোয়িং। তলৰ কোনটো অড ডাউন হয়, মানে বাকীবোৰৰ লগত মিলা নাই? 3টা মানে মিলি আছে, এটা মিলা নাই। TET, 16 PF, ক্লাউড পিকচাৰ টেষ্ট, ড্ৰ এ মেন টেষ্ট। শুদ্ধ উত্তৰ 2 হ'ব 16 PF। তাৰপিছত, দ্য কনচেপ্ট অফ ডেভেলপমেণ্টেল টাস্ক ৱাজ প্ৰপ'জ বাই হোম? ডেভেলপমেণ্টেল টাস্ক বোলা কনচেপ্টটো কোনে প্ৰপ'জ কৰা? হলিংৱৰ্থ, হেভিগ্ৰষ্ট, জিন পিয়াজে, হল। শুদ্ধ উত্তৰ হ'ব 2 হেভিঘাৰ্ষ্ট। নেক্সট, এস্কেপ লাৰ্ণিং ইজ বেছড অন হোৱাট? এস্কেপ লাৰ্ণিং কিহৰ ওপৰত ভিত্তি কৰা হৈছে বা কিহৰ ওপৰত বেছড হোৱা? পজিটিভ ৰিইনফৰ্চমেণ্ট, নেগেটিভ ৰিইনফৰ্চমেণ্ট, ডিলেইড নে অমিশ্যন অফ ৰিইনফৰ্চমেণ্ট? গতিকে শুদ্ধ উত্তৰ নেগেটিভ ৰিইনফৰ্চমেণ্টৰ ওপৰত। নেক্সট, ডেছ ইজ ওৱান অফ দ্য প্ৰাইমেৰী লজ অফ লাৰ্ণিং? তলৰ কোনটো প্ৰাইমেৰী লজ অফ লাৰ্ণিং হয়? ল অফ এটিটিউড, ল অফ ইফেক্ট, ল অফ এনালজি, ল অফ এছ'চিয়েটিভ শ্বিফটিং। গতিকে শুদ্ধ উত্তৰ হ'ব 2 ল অফ ইফেক্ট। নেক্সট, which of the following involves longitudinal approach of investigation? তলৰ কোনটো longitudinal approach of investigation লগত জড়িত? কেছ ষ্টাডি, এক্সপেৰিমেণ্টেশ্যন, ছাৰ্ভে, ইণ্ট্ৰস্পেকশ্যন। শুদ্ধ উত্তৰ হ'ব কেছ ষ্টাডি। নেক্সট, when a person's learning in one situation influences his learning and performance in another situation, it is called what? যেতিয়া এজন ব্যক্তিৰ যি লাৰ্ণিং সেইটো ইনফ্লুৱেঞ্চ হয়, তেওঁ কি আন মানে জেগাত লাৰ্ণ কৰিছে, সেইটো পাৰফৰ্মেঞ্চতো মানে ইনফ্লুৱেঞ্চ কৰে। ইয়াক আপোনালোকে কি ক'ব? থিংকিং, মেমৰি, ট্ৰান্সফাৰ অফ লাৰ্ণিং, ইণ্টেলেকচুৱেল ডেভেলপমেণ্ট। গতিকে শুদ্ধ উত্তৰ হ'ব ট্ৰান্সফাৰ অফ লাৰ্ণিং বুলি ক'ব ইয়াক। ট্ৰান্সফাৰ অফ লাৰ্ণিং। নেক্সটলৈ যাওঁ। According to G. Wallace, the first stage in creative thinking is what? G. Wallaceৰ মতে প্ৰথম স্তৰ কি হয় ক্ৰিয়েটিভ থিংকিঙৰ? ইনকুবেশ্যন, ইলুমিনেশ্যন, ইভালুৱেশ্যন, প্ৰিপেৰেশ্যন। শুদ্ধ উত্তৰ হ'ব প্ৰিপেৰেশ্যন হ'ব। নেক্সট, দ্য প্ৰিন্সিপল অফ ট্ৰায়েল এণ্ড এৰৰ ৱাজ প্ৰপাউণ্ডেড বাই হোম? ট্ৰায়েল এণ্ড এৰৰ কোনে অনা? পেভলভ, হেগাৰ্টি, থৰ্ণ্ডাইক, ৰছ। এইটো শুদ্ধ উত্তৰ হ'ব থৰ্ণ্ডাইক, ট্ৰায়েল এণ্ড এৰৰ। নেক্সট, পাৰ্চনেলিটি ইজ দ্য ডাইনেমিক
organization within the individual of those psychophysical systems that determine the unique adjustment to his environment. গতিকে এই সংজ্ঞাটো কোনে দিয়া? Personality is the dynamic organization within the individual of those psychophysical systems that determine the unique adjustment to his environment. কোনে অনা? M.L. Moon, S. Freud, G.W. Alport, J.E. Deschille. গতিকে শুদ্ধ উত্তৰ হ'ব J.W. Alport. Next. Who is associated with Gestalt theory of learning from the following? Gestalt theory of learning লগত তলৰ কোনজন জড়িত? শুদ্ধ উত্তৰ কি হ'ব? Pavlov, Skinner, Thorndike, Kohler. গতিকে আমাৰ শুদ্ধ উত্তৰ হ'ব Kohler. Next. The component of language referring to rules governing the structure and sequences of speed of sounds is what? The component of language referring to rules governing the structure and sequence of speed of sound. Speed of sound কেনেকৈ হ'ব? লেংগুৱেজত সেই ষ্ট্ৰাকচাৰ আৰু ছিকুৱেঞ্চৰ যিটো ৰুলবোৰ গভাৰ্ণ কৰে সেই কম্পনেণ্টক কি বুলি ক'ব? চিমান্টিক্স, গ্ৰামাৰ, ফ'ন'লজি, নন অফ দিছ. শুদ্ধ উত্তৰ হ'ব ফ'ন'লজি. Next. According to Woodward, it is not a dimension of memory. Woodwardৰ মতে তলৰ কোনটো ডাইমেনশ্যন অফ মেমৰি নহয়? ৰিটেনশ্যন, ৰিকল, ৰিকগনিশ্যন, ৰিজনিং. শুদ্ধ উত্তৰ হ'ব ৰিজনিংটো নহয়. নেক্সট. TET was designed by whom? TET কোনে ডিজাইন কৰা? মৰ্ছেছ, এলপৰ্ট, মেছলো, মুৰে. গতিকে শুদ্ধ উত্তৰ হ'ব মুৰে. মুৰে এইটো প্ৰস্তুত কৰিছিলে. নেক্সট. Blocking of behavior that is directed towards a goal is what? Blocking of behavior that is directed towards a goal is what? Emotion, motivation, frustration, aggression. শুদ্ধ উত্তৰ হ'ব frustration. Next. Which factor influences the color of eye? তলৰ কোনটো ফেক্টৰ চকুৰ কালাৰক এফেক্ট কৰে বা প্ৰভাৱিত কৰে? এনভাইৰনমেণ্ট, হেৰিডিটি, হৰমন, ছ'চাইটি. 28টো হ'ব হেৰিডিটি, বংশানুক্ৰমে সেইটো হয়. নেক্সট. বেচেল এজ ইজ ৰিলেটেড টু উইচ মেজাৰমেণ্ট ফ্ৰম দ্য ফলোয়িং? বেচেল এজটো তলৰ কোনটো মেজাৰমেণ্টৰ লগত জড়িত? ইণ্টাৰেষ্ট, পাৰ্চনেলিটি, ইণ্টেলিজেঞ্চ, এটেনশ্যন. শুদ্ধ উত্তৰ হ'ব ইণ্টেলিজেঞ্চ লগত জড়িত. লাষ্ট প্ৰশ্ন. A child when scolded in class by a teacher returns home and shows anger to his/her sister is an example of what? এটা শিশুক যদি স্কুলত গালি পৰা হয় টিচাৰৰ দ্বাৰা, ঘৰত আহি তেতিয়া সেই শিশুটোৱে নিজৰ খং দেখুৱাই ভনীয়েক হ'ব পাৰে, নহ'লে বাইদেউ বা তেনেকুৱা পৰিয়ালৰ মানুহ. এইটো কিহৰ উদাহৰণ হ'ব? ডিছপ্লেচমেণ্ট, ছাবলিমেশ্যন, কনভাৰ্চন, ৰিয়েকশ্যন, ইনফৰ্মেশ্যন. শুদ্ধ উত্তৰ হ'ব আপোনাৰ ডিছপ্লেচমেণ্ট. এইটো. ধন্যবাদ. আপোনালোকক 30টা MCQs দিলোঁ. প্ৰতিটো ভিডিঅ'তেই নতুন নতুন MCQs দিবলৈ চেষ্টা কৰিছোঁ. গতিকে আপোনালোকক ই লাভান্বিত কৰিব বুলি আশা ৰাখি ভিডিঅ'টি সামৰিলোঁ.